আজি পহিলা বহাগ মানুহ বিহু। আজির এই দিনটো অসম সাহিত্য সভায় নিজৰ দিন হিচাপে পালন কৰি আহিছে আৰু প্ৰতি বছৰে এই পহিলা বহাগৰ দিনটোত অসম সাহিত্য সভায় সমাজৰ জ্যেষ্ঠ অগ্ৰণী ব্যক্তিক তেওঁলোকে সন্মান জনোৱাৰ এক প্ৰয়াস কৰি আহিছে আৰু ব্যতিক্ৰম নহয় বুলিও আমি দেখুৱাইছোঁ। তেজপুৰ সাহিত্য সভাৰ এটা প্ৰতিনিধি দল আহি এই মুহূৰ্তত তেজপুৰৰ বিশিষ্ট শিক্ষাবিদ সতীশ ভট্টৰ বাসগৃহত আহি উপস্থিত হৈছে আৰু কেমেৰা সহযোগে দেখুৱাইছে এয়া মানুহ বিহু দিনটোত সাহিত্য সভাই যি নিজৰ দিন হিচাপে পালন কৰিছে এয়া প্ৰতিনিধিসকল তেজপুৰ সাহিত্য সভাই জ্যেষ্ঠ ব্যক্তি তথা বিশিষ্ট শিক্ষাবিদ এয়া সতীশ ভট্টাচাৰ্যক উলগ জনাইছে বিহুৰ আৰু তেওঁলোকে এখন মানপত্ৰ আৰু কিতাপৰ টোপোলাৰে আজিৰ এই দিনটো তেওঁলোকে নিজৰ দিন হিচাপে পালন কৰিব। আৰু আমি পোনপটীয়াকৈ এই পৰিৱেশ দেখুৱাইছোঁ তেজপুৰ ঘৰপৰা চুবুৰীৰ পৰা। তেজপুৰ ঘৰপৰা চুবুৰী নিবাসী দৰং মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ ডক্টৰ সতীশ চন্দ্ৰ ভট্টাচাৰ্যৰ বাসগৃহত আহি এয়া তেজপুৰ খাদ্য সভাৰ প্ৰতিনিধি দল আহি উপস্থিত হৈছে আৰু আমি দেখুৱাইছোঁ পৰিৱেশটো যিহেতু তেজপুৰ সাহিত্য সভাৰ প্ৰতিনিধি দলটো আহিছে আৰু ইয়াৰ লগতে সাহিত্য সভাৰ প্ৰতিনিধি আছে কেইবাগৰাকী। মই আপোনাৰ কাষলৈকে আহিব বিচাৰিছোঁ। সাহিত্য সভাই যিহেতু নিজৰ দিন হিচাপে পালন কৰি আহিছে প্ৰতি বছৰে ক'ব আমাৰ তেজপুৰ সাহিত্য সভাৰ তৰফৰ পৰা আজি আমি নৱবৰ্ষৰ উল্লগ আৰু শুভেচ্ছা জনাবৰ কাৰণে বিশিষ্ট সাহিত্যিক আজীৱন সাধনা যিজনে অসমীয়া সংস্কৃতিকে কৰি দিছে তেখেতৰ ঘৰলৈ আহিছোঁ। মই সাহিত্য সভাৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছোঁ। গতিকে আমি এই দিনটোৰ জৰিয়তে বৌদ্ধিক মহলত এটা জাগৰণ যাতে আমি সৃষ্টি কৰিব পাৰোঁ অসমীয়া জাতিৰ কাৰণে, সেই উদ্দেশ্যে আজি আমি আচলতে আমাৰ বয়সস্থসকলক আমি নিজে যদি সন্মান কৰোঁ, আমি অনুভৱ কৰোঁ যে আমাৰ সৰুচামেও ডাঙৰসকলক সন্মান জনাবলৈ শিকিব। সৰুৰ পৰাই ল'ৰা ছোৱালীৰ সন্মান কি, জাতীয় সন্মান কি, জাতীয় পোচাক কি, জাতীয় ভাষা কি, অসমীয়া ভাষা সংস্কৃতিৰ কি বস্তু, বিহু কি, এইবিলাক তেওঁলোকে আমাৰ ডাঙৰ চামৰ অনুকৰণ কৰিলেহে পাৰিব। আমি যদি ভাল এটা ৰাস্তা দেখুৱাই দিব পাৰোঁ, মই অনুভৱ কৰোঁ অসমীয়া জাতিৰ প্ৰতিজন ল'ৰা ছোৱালীয়ে প্ৰতিজন ডেকা গাভৰুলে এই জাতিটো জীয়াই ৰখাৰ কাৰণে জীৱনটোত কাম কৰি যাব। মই নিশ্চিতভাৱে অসম সাহিত্য সভাৰ যি উদ্যোগ এই স্বাভাৱিকতে প্ৰশংসনীয় পদক্ষেপ এক আৰু এই মুহূৰ্তত আমি যিহেতু তেজপুৰ সাহিত্য সভাৰ প্ৰতিনিধি দলটো আহি উপস্থিত হৈছে, এই প্ৰতিনিধি দলটোৰ এই মুহূৰ্তত এয়া সতীশ ভট্টাচাৰ্যক সম্বৰ্ধনা জনাব আমি পৰিৱেশটো দেখুৱাইছোঁ। তেজপুৰৰ বৰ্তমান সাহিত্যিক লেখক আৰু তেজপুৰ সমাজ জীৱনৰ আদৰণীয় ব্যক্তিত্ব ডক্টৰ সতীশ চন্দ্ৰ আমাৰ এখন গ্ৰন্থ টোপলা প্ৰদান কৰিব সম্পাদক বিজেন নাথ ডাঙৰীয়া আৰু বিশেষ অলগনি পত্ৰখন তিনিওগৰাকীয়ে একেলগে প্ৰদান কৰিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। হয়, মই তেজপুৰ সাহিত্য সভাৰ সম্পাদক আছে কি ক'ব আচলতে প্ৰথমতে মই সমগ্ৰ অসমবাসীলৈ আপোনালোকৰ জৰিয়তে আমাৰ পহিলা বহাগৰ শুভেচ্ছা জনাইছোঁ। আপোনালোকে প্ৰত্যেকেই জ্ঞাত যে অসম সাহিত্য সভাই আজি পহিলা বহাগৰ দিনটো নিজৰ দিন হিচাপে পালন কৰে আৰু এই দিনটোতে অসমৰ সাহিত্য সংস্কৃতি তথা জাতীয় জীৱনৰ যিসকল পুৰুধা ব্যক্তি তেখেতসকলৰ প্ৰতি সামান্য তমলেও আমি শ্ৰদ্ধা জনাবলৈ আমি সদায় এইটো এটা পৰম্পৰা বুলি আমি ধৰি লৈছোঁ আৰু সেই উদ্দেশ্যে আজি তেজপুৰ সাহিত্য সভাই অসমৰ এগৰাকী জ্যেষ্ঠ সাহিত্যকৰ্মী তথা প্ৰত্নতত্ত্ববিদ ডক্টৰ সতীশ চন্দ্ৰ ভট্টাচাৰ্যৰ ঘৰলৈ আমি আহিছোঁ। তেখেতক আমি আজি আমাৰ সাধ্য অনুসাৰে সামান্যভাৱে হ'লেও পহিলা বহাগৰ শুভেচ্ছা জনাইছোঁ। মই আপোনাৰ পৰা জানিম আমাৰ লগত মংগল বৰুৱা আছে কি ক'ব কেইগৰাকী ব্যক্তিক আজি অসম সাহিত্য সভাৰ আজি নিজৰ দিন। এই নিজৰ দিনটো প্ৰতি বছৰে অসম সাহিত্য সভাই উদযাপন কৰি আহে। সমাজৰ বিভিন্ন ক্ষেত্ৰৰে বৰঙণি আগবঢ়া বিশিষ্ট ব্যক্তিসকলক ঘৰে ঘৰে গৈ অলপ জ্ঞাপনৰ অনুষ্ঠান আজি প্ৰথমগৰাকী আপোনালোকে দেখিছে ডক্টৰ সতীশ চন্দ্ৰ ভট্টাচাৰ্য নামেই যায় পৰিচয় অসমৰ সমাজ জীৱনৰ সকলো ব্যক্তিত্বই বৌদ্ধিক ক্ষেত্ৰখনৰ সকলোৱে জানে তেখেতক।
আর ইয়ার পিছনে আমি ডাক্তার বিশ্বরঞ্জন কলিতা ঘরে যাব, যেগুলি ব্যক্তি দণীনাথ কলিতার পুত্র, বিগত 35 বছরে বিনামূলীয় চিকিৎসা সেবা করে তার নজির সৃষ্টি করেছে এগারী বিশিষ্ট ক্রীড়াবিদ। তারপরে আমি প্রবীণ কণ্ঠশিল্পী অভিনেত্রী কল্পনা কলিতার বাসগৃহলে যাব, আর একবার অন্তিমগুলি চতুর্থ নম্বর তেজপুর সাহিত্য সভার এগারী জ্যেষ্ঠ সদস্য শৈলেন আমার বাসগৃহত আমি উপস্থিত হম। আমি আজির এই দিন আমি চারিগী ব্যক্তিক তেজপুর সাহিত্য সভার তরফের পর অলপ জ্ঞাপন করি নিজের ডিমান্ড। আমি সংক্ষেপে এবার অনুভব জানিবলৈ চেষ্টা করিম, কি কব আজি দিনটোত কেনে লাগিছে? এইটো প্রকৃততে অতি উচ্চ পর্যায়ের আদর্শ, কারণ অসম সাহিত্য বার এই যে নিজের দিন উদযাপন করে আছে এই আসনের অন্তর্ভুক্ত করে আমার শাখা সভাবিলাকে তেজপুর সাহিত্য সভাকে ধরে শাখা সভাবিলাকে এই পালন করে আছে আর সমাজত একটা অতি উচ্চ স্তরের আদর্শ ই দেখাই আছে, কারণ ভবিষ্যৎ বংশধর সকলের কারণে এই একটা চকু টোকার দৃষ্টান্ত হয়ে রব যে সমাজত যদি ভাল কাম করে বা করব চেষ্টা করে সাহিত্য সভায় এনেক নতুন বছরের প্রথম দিনট ঘরলে গিয়ে বিভিন্ন ধরনের সম্বর্ধনা জানায়। ইয়ার ফল যে নতুন প্রজন্ম, এই প্রজন্মই উৎসাহিত হব আর ভাষা সাহিত্য সংস্কৃতির কারণে নিজকে উৎসর্গা করব, কারণ অনুপ্রাণিত হব বলে মই সন্দেহমুক্ত। ইয়ার পূর্বে সাহিত্য সভায় দুই তিনবার আমার সম্মান জানালো যোরহাটের, এইবার কিন্তু ব্যতিক্রম ধর্মী, কারণ এইবার এই নতুন বছরের প্রথম দিনটি রাতে 9 বজাতে এই প্রক্রিয়া আরম্ভ করেছে।